আছাম ৱালেকু চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'টোত বিশ্ব ইতিহাসৰ লগত জড়িত কেইটামান জি কে উল্লেখ কৰা হ'ল ভিডিঅ'টোৰ প্ৰথম প্ৰশ্নটো হৈছে প্ৰথম বিশ্বযুদ্ধ অৰ্থাৎ ফাৰ্ষ্ট ৱৰ্ল্ড ৱাৰ কেতিয়া আৰম্ভ হৈছিল উত্তৰ আঠাইছ জুলাই ঊনৈছশ চৈধ্য চনত প্ৰথম বিশ্বযুদ্ধ কিমান চনত অন্ত পৰিছিল উত্তৰ এঘাৰ নৱেম্বৰ ঊনৈছশ ওঠৰ চনত দ্বিতীয় বিশ্বযুদ্ধ কিমান চনত আৰম্ভ হৈছিল উত্তৰ এক ছেপ্টেম্বৰ ঊনৈছশ ঊনচল্লিছ চনত দ্বিতীয় বিশ্বযুদ্ধ কিমান চনত অন্ত পৰিছিল উত্তৰ দুই ছেপ্টেম্বৰ ঊনৈছশ পঞ্চল্লিছ চনত জাপানৰ হিৰচিমৰ ঠাইত কিমান চনত আণৱিক বোমা অৰ্থাৎ এটমিক বোম পেলোৱা হৈছিল উত্তৰ ঊনৈছশ পঞ্চল্লিছ চনৰ ছয় আগষ্টত জাপানৰ নাগাছেকীত কিমান চনত আণৱিক বোমা পেলোৱা হৈছিল উত্তৰ ন আগষ্ট ঊনৈছশ পঞ্চল্লিছ চনত জাপানৰ হিৰচীমাত পেলোৱা আনবী গুমাৰৰ নাম কি আছিল উত্তৰ লিটিল বয় জাপানৰ নাগাচিকিত পেলোৱা আনবী গুমাৰৰ নাম কি আছিল উত্তৰ ফেটমেন ভাৰতে প্ৰথমটো নিউক্লিয়াৰ পৰীক্ষণ অৰ্থাৎ নিউক্লিয়াৰ টেষ্ট কিমান চনত কৰিছিল উত্তৰ ঊনৈছশ চৌসত্তৰ চনৰ ওঠৰ মে'ত ভাৰতে প্ৰথমটো নিউক্লিয়ৰ পৰীক্ষণ কোন ঠাইত কৰিছিল উত্তৰ ৰাজস্থানৰ পোখৰাণ নামা ঠাইত ভাৰতে কৰা প্ৰথমটো নিউক্লীয় পৰীক্ষণৰ নাম কি আছিল উত্তৰ অপাৰেচন স্মাইলিং বুদ্ধ ভাৰতে দ্বিতীয়টো নিউক্লিয় পৰীক্ষণ কিমান চনত কৰিছিল উত্তৰ ঊনৈছশ আঠান্নব্বৈ চনৰ এঘাৰ মে'ত ভাৰতে দ্বিতীয়টো নিউক্লিয় পৰীক্ষণ কোন ঠাইত কৰিছিল উত্তৰ ৰাজস্থানৰ পোখৰা নমা ঠাইত ভাৰতে কৰা দ্বিতীয়টো নিউক্লিয় পৰীক্ষণৰ নাম কি আছিল উত্তৰ অপাৰেচন শক্তি ভাৰতৰ কোনগৰাকী প্ৰধানমন্ত্ৰীৰ বিদেশ ভ্ৰমণকালত মৃত্যু হৈছিল উত্তৰ লাল বাহাদুৰ শাস্ত্ৰী ছ'ভিয়েট ইউনিয়নৰ বিঘটন অৰ্থাৎ বিভক্ত কিমান চনত হৈছিল উত্তৰ পঁচিছ ডিচেম্বৰ ঊনৈছশ একানব্বৈ চনত হিটলাৰ কোন দেশৰ নাগৰিক আছিল উত্তৰ জাৰ্মানী ভাৰত আৰু চীনৰ মাজত প্ৰথম যুদ্ধ কেতিয়া হৈছিল উত্তৰ ঊনৈছশ বাষষ্ঠি চনৰ বিছ অক্টোবৰত ভাৰত আৰু পাকিস্তানৰ মাজত কাৰ্গিল যুদ্ধ কিমান চনত হৈছিল উত্তৰ ঊনৈছশ নিৰান্নব্বৈ চনৰ তিনি মে কাৰ্গিল যুদ্ধত কোনখন দেশে জয়লাভ কৰিছিল উত্তৰ ভাৰতে তাজখণ্ড ঘোষণাপত্ৰ কিমান চনত স্বাক্ষৰ অৰ্থাৎ ছাইন কৰা হৈছিল উত্তৰ ঊনৈছশ ছয়ষষ্ঠি চনৰ দহ জানুৱাৰীত টাছখণ্ড ঘোষণাপত্ৰ কোনকেইখন দেশৰ মাজত স্বাক্ষৰিত হৈছিল উত্তৰ ভাৰত আৰু পাকিস্তানৰ মাজত টাচখণ্ড কোনখন দেশৰ ৰাজধানী উত্তৰ উজবেকিস্তান পঞ্চশীল চুক্তি কোনকেইখন দেশৰ মাজত হৈছিল উত্তৰ ভাৰত আৰু চীনৰ মাজত পঞ্চলীল চুক্তি কিমান চনত কৰা হৈছিল উত্তৰ ঊনৈছশ চৌৱন্ন চনৰ ঊনত্ৰিছ এপ্ৰিলত কোৰিয়া কিমান চনত উত্তৰ কোৰিয়া আৰু দক্ষিণ কোৰিয়া হিচাপে বিভক্ত হৈছিল উত্তৰ ঊনৈছশ আঠচল্লিছ চনত আব্ৰাহাম লিংকন কিমান চনত আমেৰিকাৰ ৰাষ্ট্ৰপতি হিচাপে কাৰ্যভাৰ গ্ৰহণ কৰিছিল উত্তৰ ওঠৰশ এষষ্ঠি চনৰ চাৰি মাৰ্চত ৱেলবেথ বিপ্লৱ কোনখন দেশত সংঘটিত হৈছিল উত্তৰ জেক ৰিপাব্লিক শ্লোভাকিয়াত এই বিপ্লৱ ঊনৈছশ ঊনানব্বৈ চনত হৈছিল ৱেলবেথ বিপ্লৱক অন্য কি নামেৰে জনা যায় উত্তৰ জেণ্টাৰেল ৰেভলিউশ্যন ফৰাচী বিপ্লৱ কেতিয়া আৰম্ভ হৈছিল উত্তৰ পাঁচ মে' সোতৰশ ঊনানব্বৈ চনত এইকেইটা আছিল বিশ্ব ইতিহাসৰ লগত জড়িত কেইটামান সাধাৰণ জ্ঞানৰ প্ৰশ্নৰ উত্তৰ ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰিবলৈ লগৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ অনুৰোধ জনালোঁ ধন্যবাদ